papá. Papá lo da eso. Manu, güey, man, bura, bura, ¿cómo lo hacemos? Bura, paja, aquí, hola, bloody, no, tiene, bura, este, ya, pudi. Cuando te quites con boca, pú, este, bloody, no, tiene. No, bro, honey. Dale, papá, si miro, bro. De papá, bro, paja, lo sinía, papi, bro. Hori, bistu. Bura, tú, ya, tú, quiero, plomeo. ¿Qué quiero, plomeo? Da, y da, lango, y dice. Manu, güey, man, bura, bura. তই এনেই বেয়া বুলি নাভাবিবিচোন, কোনো নিয়া নাই তাও।
দুসপ্তাহমান হলেও নিছে মোৰ একদম চকুকেইটা মিছা কথা নকয়, কম কম লাগিছে নহয়। মোৰ যে সেই কোনকুনিজনী ওপৰতে সান্দে হাঁচে গম পাওঁ নে? কম কম লাগিছে নেকি? মানুহবোৰ কেলৈ এনেকুৱা বাৰু? শিলবালিও নিবচোন তেনেকৈ হ'লে। অঁ শিলবালিও নিব, মানুহ জাতিটো চিনি পাইছে তই হে? অন্যায় ক'বলৈ বিচাৰিব এতিয়া ঘৰ চাব নাই দেখি। মই সেইকেইটাই কৈছিলোঁ সেই ভিতৰফালে পিছফালে নহ'লে ক'ৰবাত বোলো সেই বেলেগ জেগাত পেলাবলৈ। আগফালে পেলালে মানে হেৰি মিস্ত্ৰীয়ে কাম কৰিবলৈ সুবিধা হ'ব, সেইবুলি দেখিহে মই আগফালে পেলোৱালোঁ। আৰু পিছফালে ট্ৰাক ভৰাবলৈ জেগাও নাই নহয়, চবফালে দিগদাৰো। তাহাঁতৰ এতিয়া কষ্টৰ ধন, নিজৰ ধন ভাঙি তাহাঁতি বস্তুবোৰ গোটাইছে, এনেকৈ নিলে মানে বেয়া লাগে নহয়। মই আৰু এটা চিন্তা নকৰোঁ, বেলেগ এটা ব্যৱস্থাহে কৰিব লাগিব, মানুহবোৰৰ পৰা একদম শান্তি নাই মানে। আৰু মই কিন্তু হাতে লোতে ধাৰ পৰিবলৈ হ'লে কিন্তু গালি পাৰি দিম আকৌ দেই, তাহাঁতি কিন্তু বেয়া নাপাবি আকৌ। অঁ আকৌ নিয়া দেখিলে গালি পাৰি দিবি, আমি একো নকওঁ। আমাৰ দীপি লিপিয়ে সেই চব ভেলা ঘৰ তৰিব বুলি কাঢ়িছোঁ, বস্তু বাহানি সামৰিম নহয় এতিয়া মই। মাতি আছে ঠাণ্ডিজনী দীপিয়ে লিপিয়ে, বোলে সেই বগীমাই পিহি বোলে গুচি আহক গুচি আহক, দৰকাৰ নাই বোলে অকল অকল থাকিব বোলে, এই পিতাই বয়াই আছে বোলে ঘৰ দাৰ চাব বোলে, ঘৰ কাষতে ঘৰ বনাই লৈছে, আপুনি বোলে গুচি আহক বোলে। চব চৌকে আহি বাচন বৰ্তন বান্ধি পেলাই সেই ধনবাগ বাছখনতে গুচিহে যামগে আৰু, কিয়নি কিছু ভাল আমাৰ বেগতে হৈ যাব। কি হ'লে আপোনাৰ অকলে অকলে বলকি আছে যে কিবা কিবি? ক'ত যা পখৰা ধুন নাই, কি পখৰা ধুন মৰা দেখিলেও আপুনি, ওলাই যাওঁ তাত। আৰু মোৰ তুলিখনৰ পৰা নাম দেই, জোতাই চোতাই উঠি দিছেহি আহি পেলাই। অঁ কথা এটা ক'বলৈ আছিলেই, মই সেই অহা সপ্তাহত সেই বস্তু পাতি বান্ধি কৰি দীপিলিপিহঁতৰ ঘৰলৈ যামগৈ আৰু, মই সেই বহুদিন থাকিমগৈ গৈ। আইঅ হয়নে, ঘৰ দুৱাৰ কোনে চাব আপোনাক, সদায় খোৱাব আপোনাক দীপিলিপিয়ে বৰ একেবাৰে। অঁ খোৱাবতোন, দুইজনীয়ে চাকৰি পাইছে আকৌ, মই কিমানকেইটানো ভাত খাওঁ, বেছিদিন সিহঁতৰ ঘৰতে থাকিমগৈ আৰু, কেতিয়াবা কেতিয়াবা আহিম যেনিবা দি। অঁ অঁ যাওক যাওক, এনেও কাজিয়া লাগি ঘূৰি গুচি আহিব, আপোনাৰ কথা মই জানো নহয়, মোৰ লগত ভাত খাব নোৱাৰিলে এবছৰতে মোক উলিয়াই আহি বেলেগ কৰি দিলে, আপোনাৰ লগত কোনেও খাব নোৱাৰে। তোৰ কথাটো আকৌ দিছোঁ আৰু, তোৰ মুখখন যিহে লাপাত কৈছো পাত, মোৰ আকৌ ককাইদেউ ছোৱালীকেইজনী তেনেকুৱা নহয় নহয়, খুব ভাল নম্ৰ অভদ্ৰ। অঁ আপুনি মোক কি অভদ্ৰ বুলি ক'বলৈ আহিছে নেকি আপুনি? যি বুজিছা বুজা, বৰ আচৰিত মানুহ দেই এইবোৰ, দিনে ৰাতি আহি যোনজনীয়ে ভাত বনাই খায় সেইজনী মানুহকে একদম অভদ্ৰ বুলি ক'বলৈ আহিছে একদম। আৰু এইখিনিতে এটা কথা জনা যে কইনা চৰিকাৰ এটা ব্লগ চেনেল আছে, সেইটো চেনেল চাবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে, সেইটোত গৈ চাই সেই চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব দেই। আজিলৈ এইখিনিতে সামৰিছোঁ, অহাখনত আকৌ লগ পাম।